Ada kiki apa? Pulau? Pulau Matan. ओके गुड इवनिंग एंड सलाम से वेलकम बैक टू माय चैनल असामीज का। सो आज ये पार्टी है, रुखसारी का पार्टी है। सो वहाँ पे जाने के लिए रेडी हो रहा हूँ अभी। मतलब एक कालार बोल के एक तो है वहाँ पे, उसको मीट करना है, उसको कॉल कर लेते वाले। सब देख ले की होल केस तो এতিয়া গৈ আছোঁ আপোনাৰ পাৰ্টি এটাত, মানে লগৰ এটা ভাগৰ বিয়া ভাগৰ বেচেলৰ পাৰ্টি টাইপ এটা পাৰ্টি দিছে। চ' তালৈকে গৈ আছোঁ, ভিডিঅ'টো চাই থাকিব শেষলৈকে, যিমানখিনি পাৰোঁ দেখাব চেষ্টা কৰিম। চ' আৰু আশা কৰিলোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু শ্বেয়াৰ কৰি দিব। ই আকৌ পেচ পাতি আছে না ভাই, উটা চোটা লগাই লাগে মানুহটো পেচ পাতি আছে। কি পেচ পাতিলে এইবাৰ, হেডবুল নাপালে দৰা সখী আপোনাৰ টেবুল চেবুল ঠিক কৰি লৈছে পাৰ্টিৰ কাৰণে। তোমাৰ সখী তুমি কামটো কৰা অলপ, তুমি কাম চাম ভালকে কৰি দিয়া, মোক কৰিব লগাই দিছে, মোক মাতি আনি আহিলো জলদি কেই মই চানবক্সটো ধৰি থাকিব। কি কয় এইখন টেবুল, টেবুল হ্যাঁ বহিবলৈ ভাল খানি অথনি জেগা, অথনি জেগা দিওঁ নি, দিওঁ তেনেকুৱাকে দিওঁ। অঁ দুখনমান খাই দিব নে, চব বেচেলৰ পাৰ্টি, বেচেলৰ মানুহটো নাইচোন। অ' ই আকৌ পেচ পাতি মেলি এতিয়া আহিছে এখনতে ওলাই, কিমান টাইম হ'ল, কিমান টাইম অকলে কান্দিলে নি, বাৰু কান্দিলে কাৰেণ্টৰ কাৰেণ্ট লাগিছে অকলে। এই কেছ এটা হ'লে গম পোৱা নাই, সোধা আকৌ কি কেছ হ'ল, কেছ এটা হ'ল হৈ যাব বৰ্তমান, এখন আৰু চাৰিখন আহি আছে। আজি কি কি হ'ব, পোলাও, পোলাও মাটন, মজা মজা মজা। বাহিৰত কি বনাব, হালদিয়া টি শ্বাৰ্ট পিন্ধি থকাজন আপোনাৰ বিয়া, টি শ্বাৰ্ট নহয় কুৰ্তা, কুৰ্তা আৰু দৰা আৰু সখী দুজন একেলগতে আছে, মানে দেখিবলৈ একেই, চাইজো একেই। পিন্টুৰ বিয়া আজি বেচেলৰ পাৰ্টি, দাসো পাই গ'লি, বেলেগ ড্ৰেছত আছে দেখোন, কেনেকুৱা লাগিছে, ভাল লাগিছে, কেনেকুৱা মানে আমি দুইটাই মিলাই দিলোঁ, দাস দাস বাবু বন্টি দেৱে লগ পাইছোঁ, ভাল পাইছোঁ, হে বুঝেল দাস বেটা বহুত দিনৰ লগ পাইছোঁ, হেল্ল' শচীন চব এনেকৈ আছে দেখিছা নাই, এনেকৈ বহি বহি আছে, ফুটিত আছে দেখিছা নাই, সেইফালে সি জোপ পাতি কেলে আছে, হেল্ল' ওক আপোনাৰ মাংসটো, দাদা মাংসটো হ'বই আৰু, খাচীটো মানে মানে গোটেইকেইটা সিজালেহে খাচীটো সিজিব, ঠিক আছে আমাৰ দিয়া, অঁ বুজা নাই, গোটেইকেইটা কামোৰ দি দি সিজাব লাগিব, ইটছ কল খাচী, কি দিলি বে কেক কটা চেৰিমনিটো কৰিলে, এতিয়া এটি আমি কেক চেক কাটি লৈ ইহঁতক দিম, কলম খা কি কি
আমার ভুল হয়েছে, ক্ষমা করে দেন। না না হকি হকি নেই বাবু তুম কাটারক নেই বোলা না মেলা ঠান্ডা তোমার উদারি সস্তায় ক্যা সস্তা ভাই ব্রো লাভ ইউ ব্রো লাভ ইউ দাস বেটা দাস কটল দাস কালি লো বাতি সতি পাবি হে তো হে বলে কইছিল না মজা তুমি ইয়াত লাগিল নি ইয়া ভেজ ওই চালা দাও নাচুন চৌলাই দিম এতিয়া মানে খাই বৈ হ'ল তাৰপিছত যামগে ঘৰমে কাইলৈ আহিম বিয়াত আহি বিয়াত নহয় কাইলৈ কণ্টিনিউ এই আহিলে হে মেইন মানুহটো আহিলে তই যাওঁ চুম থাকিবা নেকি ইয়াত এই শচীন চুমল চুমল আহিবা অঁ কি যাবি তুই